হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ গুড ইভিনিং টু এভৰি ওৱান যদি মোৰ ভইচটো সকলোৱে ভালকৈ শুনি আছে এটা কমেণ্ট কৰি দিব যদি কিবা প্ৰব্লেম পাইছে তেতিয়াও ক'ব অ'কে চ' আজি আমি এটা নতুন টপিক আৰম্ভ কৰিম ডেট ইজ টপিক নম্বৰ এইট এণ্ড নাইন আপোনালোকৰ আৰ্টছ ছেকশ্যনটোৰ যোনটো হায়াৰ ছেকেণ্ডেৰী টেটৰ বায়'ডাইভাৰ্চিটি এণ্ড ক্লাইমেট চেঞ্জ সেইটো ডিছকাছ কৰিম লগতে লাষ্টৰ পাৰ্টত কিছুমান এম চি কিউ ডিচকাছ কৰিম অ'কে সকলোৱে নিজৰ ফ্ৰেণ্ডছসমূহৰ লগত লেচনসমূহ শ্বেয়াৰ কৰিব যাতে আমি অতি সোনকালে লেচনটো আৰম্ভ কৰিব পাৰোঁ অ'কে চ' আমি দেৰি নকৰোঁ আৰু লেচনটো আৰম্ভ কৰোঁ বায়ডাইভাৰ্চিটি এণ্ড ক্লাইমেট চেঞ্জৰ ওপৰত অ'কে যোনটো আপোনালোকৰ ইম্প'ৰ্টেণ্ট টপিক হয় আপোনালোকে সকলোৱে নিজৰ নিজৰ মোবাইলত বা লেপটপত য'তেই চাই আছে ৰিজলিউচনটো অলপ বঢ়াই ল'ব এটলিষ্ট ফ'ৰ হাণ্ড্ৰেড এইটি ৰিজলিউচন আপোনালোকে চাব তেতিয়াহ'লে ভালকে দেখা পাব কাৰণ বহুতখিনি সৰু সৰু বস্তু ইয়াত জানিব লগা থাকে অ'কে চ' সেইকাৰণে চাই ল'ব অ'কে চ' প্ৰথমতে আমি ডিচকাছ কৰোঁ বায়'ডাইভাৰ্চিটিৰ কথা বায়'ডাইভাৰ্চিটি কেন বি ডিফাইন এজ কমিউনিটি অফ অল লিভিং অৰ্গেনিজিম অন দ্য আৰ্থ এণ্ড ডাইভাৰ্চিটি এম ডাইভাৰ্চিটি এমং ডেম ফ্ৰম অল ইক' চিষ্টেম চ' আমাৰ বায়'ডাইভাৰ্চিটিৰ মিনিংটো কি হয় জৈৱ বৈচিত্ৰ যাক আমি অসমীয়াত কওঁ বায়'ডাইভাৰ্চিটি হৈছে এটা কমিউনিটি য'ত ডিফাৰেণ্ট ডিফাৰেণ্ট লিভিং অৰ্গেনিজিম আমাৰ পৃথিৱীখনত থকা বিভি বিভিন্ন ধৰণৰ লিভিং অৰ্গেনিজিম ইয়াত থাকে বেলেগ বেলেগ ধৰণৰ লিভিং অৰ্গেনিজিমবিলাকে ইয়াতে বসবাস কৰে চ' আমি তাক বায়'ডাইভাৰ্চিটি বুলি কওঁ চ' বায়'ডাইভাৰ্চিটি ইজ দাস দ্য ভেৰিয়েবিলিটি বিটুইন দ্য স্পীচিছ উইডিন দ্য স্পীচিছ বিটুইন দ্য ইক' চিষ্টেম চ' বায়'ডাইভাৰ্চিটি হৈছে বেলেগ বেলেগ স্পীচবিলাকৰ মাজত বায়' ভেৰিয়েবিলিটি ডাইভাৰ্চিটি ডিফাইন কৰে আৰু স্পেচিছ বিলাকৰ ভিতৰতো ছেম স্পেচিছ বিলাকৰ ভিতৰতো ডাইভাৰ্চিটি ডিফাইন কৰে আৰু ইক' চিষ্টেমৰ মাজতো ডাইভাৰ্চিটি ডিফাইন কৰে অ'কে ছ' তাক আমি বায়'ডাইভাৰ্চিটি বুলি কওঁ এই টাৰ্মটো যোনটো বায়'ডাইভাৰ্চিটি টাৰ্ম হৈছে এই টাৰ্মটো কোনে কইন কৰিছিলে সেইটো এটা কনট্ৰভাৰ্চি হয় বিকজ আমি বেলেগ বেলেগ নাম কেইটামান পাওঁ আপোনালোকে এক্সামত কোনটো অপশ্যন আহে সেইটো অনুযায়ী আপোনালোকে বিশেষকৈ তাত মাৰ্ক কৰিব লাগিব চ' মই গোটেইকেইটা নাম যোনখিনিৰ মাজত কণ্ট্ৰভাৰ্চি আছে গোটেইকেইটা নাম আৰু কোনটো চনত তেওঁলোকে কৈছিলে সেইটোও মই কৈ দিম ছ' ৱাল্টাৰ জি ৰচন তেওঁ নাইনটিন এইটি ছিক্সত বায়'ডাইভাৰ্চিটি শব্দটো ব্যৱহাৰ কৰিছিলে তাৰপিছতে আহিলে এডৱাৰ্ড উইলচনে নাইনটিন হাণ্ড্ৰেড নাইণ্টি টুত এন চি আৰ টি যোনবিলাক কিতাপ আছে তাত বিশেষকৈ এডৱাৰ্ড উইলচন বুলি আছে আৰু এগৰাকী নাম আমি পাওঁ থমাছ লাভ অ'কে সরি ওকে এইস বানান তো অল্প ভুল হয়ে আছে মানে এবার চাই দিছো ওকে সো নাইনটিন হান্ড্রেড এইটিত বিশেষ করে এই যদি টার্ম হয় বায়োডাইভার্সিটি সেই টার্মটা ইন্ট্রোডিউস করেছিল আমি তিনজনৰ নামটো পালো বায় ডাইভাৰ্চিটি আৰু এক্সামত আপোনালোকৰ যোনটো অপচনত আহে সেইটোৱে দিব অকে কাৰণ গোটেই কেইজনে বায় ডাইভাৰ্চিটিৰ লগত ৰিলেটেড হয় বায়'ডাইভাৰ্চিটি বিশেষকৈ বহুত আমাৰ ইকনমিক চিগনিফিকেণ্ট আছে ইক'লজিকেলি এণ্ড ইক'নমিকেলি দুয়োটা ফালৰ পৰা এইটো গুৰুত্বপূৰ্ণ হয় বিক'জ বায়'ডাইভাৰ্চিটিয়ে আমাক ফ্ৰী প্ৰদান কৰে নিউৰিছমেণ্ট বিশেষকৈ হাউচিং প্ৰভাইড কৰে ফুৱেল প্ৰভাইড কৰে ক্লথিং আৰু বেলেগ বেলেগ ৰিচ'ৰ্চেছ আমাক প্ৰভাইড কৰে আমাৰ ছাষ্টেইনেবল লিভলিহুডৰ কাৰণে চ' বায়'ডাইভাৰ্চিটি আমাৰ গুৰুত্বপূৰ্ণ এটা চেপ্তাৰ হয় অ'কে এতিয়া আমি ডিচকাছ কৰোঁ যে বেলেগ বেলেগ টাইপছবিলাক কি কি হয় বায়'ডাইভাৰ্ছিটি কেন বি অফ ডিফাৰেণ্ট টাইপছ বেচিকেলি আমি তিনিটা বায়'ডাইভাৰ্চিটিৰ কথা জানো নাম্বাৰ ওৱানটো হৈছে জেনেটিক ডাইভাৰ্চিটি নাম্বাৰ টু হৈছে স্পেচিছ ডাইভাৰ্চিটি এণ্ড নাম্বাৰ থ্ৰী টু হৈছে ইক' চিষ্টেম ডাইভাৰ্চিটি অ'কে যেতিয়া আমি জেনেটিক ডাইভাৰ্চিটি বুলি কওঁ জেনেটিক ডাইভাৰ্চিটি মানে হৈছে ডাইভাৰ্চিটি উইডিন দ্য স্পেচিছ মানে আমি যদি অলপ বহলাই চাওঁ তেতিয়াহ'লে বায় জেনেটিক বায়'ডাইভাৰ্চিটি মানে হৈছে ডিফাৰেঞ্চ দেখা পাবলি ডিফাৰেণ্ট হয় যদিও আমি একেটা স্পেচিছে হয় তথাপিও আমাৰ কি হয় জেনেটিকেলি আমি ডিফাৰেণ্ট হয় চ ইয়াক আমি কওঁ জেনেটিক বায়'ডাইভাৰ্চিটি বুলি কোৱা হয় অকে তাৰ পাছতে নেক্সট ওৱান ই স্পেচিছ ডাইভাৰ্চিটি স্পেচিছ ডাই ডাইভাৰ্চিটি মানে হৈছে ইট ইজ ডিফাইন কে ডিফাইন এজাই ভেৰাইটি অফ স্পীচেছ উইডিন এ পাৰ্টিকুলাৰ ৰিজন অৰ হেবিটাত মানে ইয়াতে কোৱা হৈছে যে আমাৰ যোনবিলাক স্পেচেছৰ ভেৰাইটি হয় বেলেগ বেলেগ ভেৰাইটিজবিলাকৰ কথা কৈছে চ' বেলেগ বেলেগ ভেৰাইটিজবিলাক থাকে আমাৰ বেলেগ বেলেগ স্পীচেছৰ মাজত সেইটো হৈছে আমাৰ স্পেচেছ ডাইভাৰ্চিটি মনত ৰাখিব যোনটো জেনেটিক ডাইভাৰ্চিটি হয় এটা পাৰ্টিকুলাৰ স্পীচেছৰ কথা কয় পাৰ্টিকুলাৰ এটা জীৱ প্ৰজাতিৰ মাজত যোনটো আমাৰ জেনেটিকেলি ডিফাৰেঞ্চ হয় তাক জেনেটিক আৰু বেলেগ বেলেগ স্পেচেছৰ মাজত যোনটো ডিফাৰেঞ্চ হয় সেইটো হৈছে স্পেচেছ বায়'ডাইভাৰ্চিটি আমি এক্সাম্পল হিচাপে ল'ব ল'ব পাৰোঁ আমাৰ যোনটো ট্ৰপিকেল আৰু চাউথ আমেৰিকাৰ ফালে ট্ৰপিকেল নৰ্থ এণ্ড চাউথ আমেৰিকাৰ ফালে আমি এইট্টি ফাইভ থাউজেণ্ড ফ্লাৱাৰ প্লেণ্টছ স্পেচিয়েছ আমি দেখা পাওঁ অ'কে চ' এইবিলাক বেলেগ বেলেগ ধৰণৰ স্পেচেছ হয় ফ্লাৱাৰৰ এইট্টি ফাইভ থাউজেণ্ড ভেৰাইটি আছে তাক আমি স্পেচিয়েছ ভেৰাইটি বুলি কওঁ এই স্পেচিয়েছ ভেৰাইটিক আমি মিজাৰ কৰিব পাৰোঁ এনেদৰে জিৰ' উড বি ইনফাইনিট ডাইভাৰ্চিটি মানে ডাইভাৰ্চিটি বহুত বেছি পৰিমাণে যাক আমি গণনা কৰিব নোৱাৰোঁ তেতিয়া তাৰ বায়'ডাই তাৰ যোনটো ডাইভাৰ্চিটি হয় সেইটো আমি জিৰ' হিচাপে ধৰো ঠিক আছে আৰু যদি আমি ওৱান ৰিপ্ৰেজেণ্ট অনলি ওৱান স্পেচিছ প্ৰেজেণ্ট যদি অকল কেৱল এটাহে স্পেচেছ থাকে তেতিয়া আমি ওৱান বুলি ধৰোঁ অ'কে ডেট ইজ কল্ড স্পেচেছ বায়'ডাইভাৰ স্পেচেছ ডাইভাৰ্চিটি নেক্সট ওৱান ইজ ইক' চিষ্টেম বা কমিউনিটি ডাইভাৰ্চিটি ইক' চিষ্টেম বা কমিউনিটি ডাইভাৰ্চিটি বিশেষকৈ আমাৰ কি হ'ব এটা ইক' চিষ্টেমৰ মাজতে আপোনালোকে বেলেগ বেলেগ কিছুমান স্পেচেছ দেখা পাব লাইক দিছ ইক' চিষ্টেম ভেৰাইচ উইথ ইটচ আদাৰ এজ পাৰ দ্যা হেবিটেড এণ্ড ডিফাৰেণ্ট ইন ডিয়াৰ স্পেচেছ চ' এটা ইক' চিষ্টেমৰ ভিতৰতে লাইক আমাৰ ফিচ অ'কে ফিচ ইক' চিষ্টেমৰ ভিতৰত বা গ্ৰাছলেণ্ড ইক' চিষ্টেমৰ ভিতৰত বা ফৰেষ্ট ইক' চিষ্টেম বা ডিজাৰ্ট মাউণ্টেইন ইক' চিষ্টেমৰ ভিতৰত আমি বহুত প্ৰজাতিৰ জীৱ জন্তু গছ গছনি দেখা পাওঁ তাক আমি ইক' চিষ্টেম বা কমিউনিটি ডাইভাৰ্চিটি বুলি কওঁ অ'কে তাৰপিছতে আমি ডিছকাছ কৰিম মিজাৰমেণ্ট অফ বায়'ডাইভাৰ্চিটি আমি বায়'ডাইভাৰ্চিটি কেনেকৈ মিজাৰ কৰিব পাৰোঁ অ'কে চ' বায়'ডাইভাৰ্চিটি মিজাৰ কৰিবৰ কাৰণেও যেনেকৈ আমাৰ তিনিটা মেথড আছে এই তিনিটা মেথডক আমি দুটা ভাগত ভাগ কৰোঁ এটা হৈছে স্পেচিয়েছ ৰিচনেটছ আৰু এটা হৈছে স্পেচিয়েছ ইভেণ্টনেটছ অ'কে আৰু এই স্পেচিয়েছ ৰিচনেছক আমি আলফা ডাইভাৰ্চিটি বেটা ডাইভাৰ্চিটি এণ্ড গামাডাইভাৰ্চিটি এই তিনিটা ভাগত ভাগ কৰোঁ মেজাৰমেণ্ট অফ বায়'ডাইভাৰ্চিটি দুটা হয় স্পেচিয়েলি স্পেচেছ ৰিচনেছ এণ্ড ইভেননেছ আকৌ আমি ৰিচনেছকহে এই তিনিটা ভাগত ভাগ কৰোঁ অ'কে ইয়াৰ বিষয়ে আমি পঢ়িম এতিয়া ডিটেইলছ বাবে যে কেনেকৈ এইখিনি ডিফাইন কৰিব পাৰি বায়'ডাইভাৰ্চিটি যাক আমি এটা পদ্ধতি হৈছে স্পেচেছ ৰিচনেচ মানে ইয়াক মেজাৰ কৰা হয় হোৱাট আৰ দ্য নাম্বাৰ অফ স্পেচেছ অ'কে সেই পাৰ্টিকুলাৰ এৰিয়াটোত আমাৰ কিমান কিমান ভেৰাইটি অফ স্পেচেছ তাত প্ৰেজেণ্ট আছে কিমান আছে অ'কে তাৰ পাছতে স্পেচেছ ইভেননেছ স্পেচেছ ইভেন্টনেছ মানে হৈছে ৰিলেটিভ এবাণ্ডেঞ্চ অফ ডিফাৰেণ্ট স্পীচেছ মেকিং আপ দ্য ৰিচনেছ অফ এন এৰিয়া চ' এটা পাৰ্টিকুলাৰ এৰিয়াত আমি বেলেগ বেলেগ স্পীচেছ দেখা পাওঁ তাৰ ৰিলেটিভলি মানে এটাৰ এটাৰ লগত আমি আনটো কম্পেয়াৰ কৰিম চ' সেইটো তেনেকৈ ধৰণে যদি আমি ৰিলেটিভলি কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে স্পেচেছ ইভেন্টনেছ বুলি কোৱা হয় মনত ৰাখিব যদি আমি ট'টেল নাম্বাৰ অফ স্পেচেছ বুলি গণনা কৰোঁ তেতিয়াহ'লে আমাৰ স্পেচেছ ৰিচনেছ বুলি কোৱা হয় আৰু যদি আমি যিমানখিনি স্পেচেছ তাত এভেইলেবল আছে আমি যেতিয়া কম্পেয়াৰ কৰিম সিহঁতৰ নাম্বাৰছবিলাক তেতিয়াহ'লে তাক স্পেচেছ ইভেননেছ বুলি কোৱা হয় চ' স্পেচেছ ইভেননেছ ইট ইজ বেচিকেলি ৰিলেটেড টু কম্পেৰিজন এণ্ড ৰিচনেছ এইটো বিশেষকৈ ট'টেল আমাৰ কিমান স্পেচেছ আছে সেইটো বুজা যায় স্পেচিয়ে যোনটো ইভেণ্টনেছ হয় এই ইভেণ্টনেছটো আপোনালোকে আৰু অকণমান ভালকৈ বুজিবৰ কাৰণে এটা এক্সাম্পল ল'ব পাৰে লাইক এখন ফৰেষ্ট এৰিয়া আছে অ'কে এই ফৰেষ্ট এৰিয়া এ আৰু ফৰেষ্ট এৰিয়া বি আমি দুটা ফৰেষ্ট এৰিয়াৰ কথা ইয়াতে ডিচকাছ কৰিম ছ' ফৰেষ্ট এৰিয়া এত বিশেষকৈ ধৰি লওক চাৰিটা টাইগাৰ পাঁচটা ডিয়াৰ এণ্ড ছটা ৰেবিটছ আছে অ'কে চ' ফ'ৰ ফাইভ এণ্ড ছিক্স এই তিনিটা মিলালে আমাৰ হ'ব বিশেষকৈ কিমান পোন্ধৰটা চ' পোন্ধৰটা হৈছে স্পেচিয়েছ ৰিচনেচ অ'কে আৰু আপোনালোকে ফৰেষ্ট বিট চাব ফৰেষ্ট বিট আছে এটা টাইগাৰ ছটা ডিয়েৰ এণ্ড আঠটা ৰেবিট অ'কে চ' ইয়াতো পোন্ধৰটা ৰিচনেচ পোন্ধৰটা আমাৰ কি আছে স্পেচিয়েছ আছে চ' আমি যদি কম্পেয়াৰ কৰো স্পেসেস রিচনেসর ওপর তো ফরেস্ট এ আর ফরেস্ট বি এই দুইটা যদি আমি কম্পেয়ার আমার রিচনেস সেম হয় দুইখন ফরেস্টতে ফিফটিন আর ফিফটিন সেম স্পেসেস রিচনেস আছে কিন্তু স্পেসেস ইভেননেস যদি যদি কোময়া হলে ফরেস্ট ফরেস্ট আমার এখনত স্পেসেস রিভেননেস বেশি হয় মানে ডেনসিটি বেশি হয় কিয় কারণ ইয়াতে আমাৰ বেলেগ বেলেগ ভেৰাইটিজ আমি দেখা পাইছোঁ মানে ভেৰাইটিবিলাকৰ সংখ্যা বেছি আছে ইয়াত চাৰিটা টাইগাৰ আছে পাঁচটা ডিয়াৰ আছে ছটা হে ৰেবিটছ আছে কিন্তু ফৰেষ্ট বিট ফৰেষ্ট বিট কেৱল এটাহে টাইগাৰ আছে অ'কে চ' ইয়াৰ কি হয় ফৰেষ্ট এৰ ইভেনছটো বেছি হয় চ' ব'ট চেম্পল হেভ হেভ দ্য চেম ৰিচনেছ অ'কে এণ্ড ছেইম ট'টেল নাম্বাৰ অফ ইণ্ডিভিজুৱেলছ হাও এভাৰ চেম্পল ফৰেষ্ট এ হেজ মোৰ ইভেননেছ দেন চেম্পল ফৰেষ্ট বি আই হোপ আপোনালোকে ইভেননেছ আৰু ৰিচনেচ এই দুটাৰ মাজত ডিফাৰেঞ্চ হৈছে ইভেন হৈছে কম্পেৰিজন এমং দ্য ডিফাৰেণ্ট স্পেচেছ আৰু ৰিচনেচ হৈছে ট'টেল নাম্বাৰ অফ স্পেচেছ অ'কে এতিয়া আমি এই স্পেচেছ ৰিচনেছ ইহঁতক আমি তিনিটা ভাগত তিনিটা তিনি প্ৰকাৰে আমি বিশেষকৈ মিজাৰ কৰিব পাৰোঁ এটা হৈছে আলফা ডাইভাৰ্চিটি আৰু এটা হৈছে বেটা ডাইভাৰ্চিটি আৰু এটা হৈছে গামা ডাইভাৰ্চিটি অ'কে চ' আলফা ডাইভাৰ্চিটি কি হয় প্ৰথমতে আমি এইটো চাম যে এইটো আলফা ডাইভাৰ্চিটি মানে কি হৈছে বিশেষকৈ ইয়াত আমি পাৰ্টিকুলাৰ এৰিয়াত যেতিয়া আমি পাৰ্টিকুলাৰ ইকিষ্টেম পাৰ্টিকুলাৰ কোনোবা এটা স্পেচেছ আমি নাম্বাৰ অফ স্পেচেছ গণনা কৰিম মানে স্পেচেছ ৰিচনেছ তাক আমি আলফা ডাইভাৰ্চিটি বুলি ক'ম অকে ইয়াতে মই এটা ডায়গ্ৰাম আপোনালোকক দিম আৰু সেই ডায়গ্ৰামটো অনুযায়ী আপোনালোকে যদি চাই তেতিয়াহ'লে ভালকে বুজি পাব তাৰপাছতে চাব আপোনালোকে বেটা ডাইভাৰ্চিটি বেটা ডাইভাৰ্চিটি হৈছে আমি যদি আমি কম্পেৰিজন কৰো সেইটো হৈছে বেটা ডাইভাৰ্চিটি আৰু গামা ডাইভাৰ্চিটি হৈছে অভাৰ অল সেই ইক' চিষ্টেমটোত মানে ইক' চিষ্টেমটোত কেনেকুৱা ধৰণৰ এভেইলেবল আছে ত' আমি অভাৰ অল চাওঁ অ'কে তাৰ পাছতে এই ডাইগ্ৰামটো আপোনালোকে চাব পাৰে ইয়াতে দেখিছে চাইট এ চাইট বি এণ্ড চাইট চি অকে চাইট এত কি হ'ব আমি যিমানখিনি ইয়াত স্পেচেছ আছে ইয়াতে কিছুমান বিশেষকৈ সৰু সৰু ডায়গ্ৰাম ইয়াতে অকা হৈছে অকে ট্ৰাইংগুলৰ ছেপ ষ্টাৰ চেপ এণ্ড মাল্টি মাল্টিপ্লায়াৰ যোনটো চাইন হয় এনেকুৱা ধৰণৰ কিছুমান দেখুওৱা হৈছে যাক আমি স্পেচেছ বুলি গণ্য কৰিছো যদি এওঁলোকক পাৰ্টিকুলাৰলি আমি এটা এটাকৈ ডিচকাছ কৰিম তেতিয়াহ'লে আলফা ডাইভাৰ্চিটি বুলি কোৱা হয় আৰু যদি ধৰি লওক চাইড এ আৰু চাইড বি দুইটা একেলগে এইটো হ'ব আমাৰ বেটা ডাইভাৰ্চিটি আৰু আমি চাইড চি টো হৈছে আমাৰ অভাৰ অল ডাইভাৰ্চিটি যাক আমি গামা ডাইভাৰ্চিটি বুলি কওঁ চ' চাইড এটো হৈছে আমাৰ আলফা ডাইভাৰ্চিটি য'ত পাৰ্টিকুলাৰ নিৰ্দিষ্ট ইণ্ডিভিজুৱেলি স্পেচিছ বিলাকচ কৰিম আৰু আমাৰ বায়'ডাইভাৰ্চিটি অফ ইণ্ডিয়া চ' আই হপ এইখিনি আপোনালোকৰ আপোনালোকৰ ক্লিয়াৰ হৈছে যদি কিবা ডাউট আছে আপোনালোকে কমেণ্ট চেকচনত সুধিব পাৰে বা আমাৰ লাইভ ক্লাছটো যেতিয়া শেষ হ'ব সেইটো শেষ হোৱাৰ পাছত আপোনালোকে ৰিপিট আকৌ এবাৰ লেচনটো চাই ল'ব পাৰে যদিহে কিবা সো ইন্ডিয়া ইজ রেকগনাইজ এজ অফ দ্য মেগা ডাইভার্স কান্ট্রিজ রিচ ইন বায়োডাইভার্সিটি এসোসিয়েটেড উইথ দ্য ট্রেডিশনাল নলেজ ওকে সো আমি সেটা জানোই যে ইন্ডিয়ার বায়োডাইভার্সিটির বহুত ভেরিয়েন্ট আছে ইস্তে ওকে বিভিন্ন ধরণের স্পেসেস জীব জন্তু ফ্লোরা ফোনা বিভিন্ন ধরনের আমার পয়া যায় রাইট ইন্ডিয়া হেজ টুয়েণটি থ্রি পয়েন্ট থ্রি নাইন পার্ট অফ জিঅ্ৰাফিকেল এৰিয়া আণ্ডাৰ ফৰেষ্ট এণ্ড ট্ৰি কভাৰ চ' ইণ্ডিয়াৰ ট'টেল জিঅগ্ৰাফিকেল এৰিয়া আণ্ডাৰ ফৰেষ্ট এণ্ড ট্ৰি কভাৰ হৈছে টুৱেণ্টি থ্ৰী পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট এণ্ড উইথ জাষ্ট টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট অফ দ্য লেণ্ড এৰিয়া ইণ্ডিয়া একাউণ্ট ফৰ নিয়াৰলি ছেভেন পাৰ্চেণ্ট ৰেকৰ্ডেড স্পিচিছ ইভেন হুৱাইল চাপৰ্টিং অলমষ্ট এইটিন পাৰ্চেণ্ট অফ দ্য হিউমেন পপুলেশ্যন চ' আমাৰ টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট ট'টেল লেণ্ড এৰিয়া আছে এণ্ড ইণ্ডিয়া একাউণ্টছ ফৰ নিয়েৰলি ছেভেন পাৰ্চেণ্ট অফ দ্য ৰেকৰ্ডেড স্পীচেছ ইভেন হুৱাইল চাপৰ্টিং এইটিন পাৰ্চেণ্ট অফ দ্য হিউমেন পপুলেশ্যন চ' আমাৰ ৰেকৰ্ডেড স্পীচেছ বুলি ক'লে বিশেষকৈ ছেভেন পাৰ্চেণ্ট এৰিয়াহে আমাৰ কভাৰ কৰা আছে আৰু এইটিন পাৰ্চেণ্ট হিউমেন পপুলেশ্যনক ছাপ'ৰ্ট কৰে অ'কে ছেভেন পাৰ্চেণ্ট স্পীচেছে আমাৰ এইটিন পাৰ্চেণ্ট হিউমেন পপুলেশ্যনক ছাপ'ৰ্ট কৰে অ'কে চ' এইটো এটা ইম্পৰ্টেণ্ট হয় তাৰ পাছতে ইন টাৰ্মছ অফ স্পীচেছ ৰিচনেছ ইণ্ডিয়া ৰেংক ছেভেন ইন দ্য মেমেলছ নাইনথ ইন দ্য বাৰ্থ এণ্ড ফিফ ইন দ ৰেপটাইল স্পেচেছ ৰিচনেছ মানে কি হয় ট'টেল নাম্বাৰ অফ স্পেচিছ চ' যদি আমি ট'টেল নাম্বাৰ অফ স্পেচিয় চাওঁ তেতিয়াহ'লে ইণ্ডিয়াৰ ৰেংক মেমেলছৰ ক্ষেত্ৰত ছেভেন ৰেংকত আছে বাৰ্থছৰ ক্ষেত্ৰত নাইন ৰেংকত আছে আৰু আমাৰ ৰেপটাইলছৰ ক্ষেত্ৰত ফিফ্থ ৰেংকত আছে অ'কে এণ্ড ইণ্ডিয়া শ্বেয়াৰ ইজ ফৰ্টি ফ'ৰ পাৰ্চেণ্ট এজ কম্পেয়াৰ্ড টু দ্য ৱৰ্ল্ড এভাৰেজ

আমি সকলোৱে জানো যে বায়োডাইভার্সিটি কনজৰভেচনৰ ডেফিনিচনটো কি হয় ওকে বায়োডাইভার্সিটি কমি জৈৱবৈচিত্র্য হমুক কেনেকৈ আমি কনজৰ্ভ কৰিব পাৰিম হেতু আমি সকলোৱে জানো কিন্তু যন্ত আমাৰ হয়তো হয় ডেফিনিচন পহাটো ইম্পৰটেন্ট হয় কেতিয়াবা ডেফিনেশনও সুধি দিব পাৰে আপোনালোকক বায়োডাইভার্সিটি কনজৰভেচন ৰেফৰ্স টু দা প্ৰটেকচন এপ্লিভমেন্ট এণ্ড মেনেজমেণ্ট অফ বায়োডাইভার্সিটি ইন অৰ্ডাৰ টু ডাইৰাইভ সাসটেনেবল बेनिफिट ফৰ প্ৰেজেন্ট এণ্ড ফিউচার জেনারেশన్స్ ওকে বায়োডাইভার্সিটি কনজার্ভেশন মানে কি হয়েছে যেতিয়া আমি আমার বায়োডাইভার্সিটিক প্রটেক্ট কৰিম ইয়ার আপ্লিপমেন্টর কারণে চিন্তা আৰু ইয়ার ম্যানেজমেন্ট কৰিম ওকে তাক আমি কম বায়োডাইভার্সিটি এই তিনটা ওয়ার্ড রাখব প্রটেকশন আপলিভমেন্ট এন্ড মেনেজমেন্ট কৰিব কারণে বিকজ অফ সাস্টেবল বেনিফিট ফর প্রেজেন্ট এন্ড ফিউচার জেনেশন সো আমি যখন প্রেজেন্ট জেনেশনত আছো তেওঁলোকৰ যাতে ইয়ারপ্রা হেল্প হয় আর ফিউচার জেনেরেশন যাতে হেল্প হয় সেই কারণে আমি বায়োডাইভার্সিটি কনজার্ভ করব ওকে ইয়ার আমার দুটা মেথড আছে ওয়ান ইজ ইন সি টু কনজার্ভেশন এন্ড আনাডার ওয়ান ইজ এক্সিটু কনজারভেশন রাইট সো ইন সিটু কনজারভেশন কি হয় ইন সিটু কনজারভেশন অফ বায়োডাইভার্সিটি ইজ দ্য কনজার্ভেশন অফ স্পিচেস উইডিন দ্য নেচারেল হ্যাবিট মানে যার প্রাকৃতিক যত পরিবেশ হয় এই প্রাকৃতিক পরিবেশের মাজতে যদি আমি রক্ষণাবেক্ষণ বা কনজার্ভ করো তাক আমি কম ইনসিটু কনজারভেশন বায়'ডাইভাৰ্চিটি অ'কে ইন দিছ মেথড নেচাৰেল ইক' চিষ্টেম ইজ মেইনটেইন এণ্ড প্ৰটেক্টেড চ' সেই এৰিয়াটো যোনটো এৰিয়া আমি ইঞ্চিটো কনজাৰ্ভেশ্যন হিচাপে লৈছোঁ তেওঁলোকৰ যোনটো প্ৰাকৃতিক পৰিৱেশ তাতেই আমি তেওঁলোকক কনজাৰ্ভ কৰিবৰ কাৰণে চিন্তা কৰোঁ ৰাইট চ' তেতিয়া আমাৰ কি হ'ব সেই নেচাৰেল ইক' চিষ্টেমটো মেইনটেইন হৈ থাকিব আৰু প্ৰটেক্ট হৈ থাকিব

নেচ নেশ্যনেল পাৰ্ক বুলি যেতিয়া আমি কওঁ তেতিয়াহ'লে এটা স্মল এৰিয়া বিশেষকৈ যাক আমি স্মল গভৰ্ণমেণ্টে ৰিজাৰ্ভ কৰি থৈ এইটো আপোনালোকে সকলোৱে জানেই লাইক কান্হা নেশ্যনেল পাৰ্ক বন্দিপোৰা নেশ্যনেল পাৰ্ক বন্দীপুৰ নেশ্যনেল পাৰ্ক এইবিলাক নেশ্যনেল পাৰ্কত এইবিলাকক আমি ইন চিটু কনজাৰ্ভেশ্যন বুলি কওঁ আৰু আমি যদি ইণ্ডিয়াৰ বিশেষকৈ নেশ্যনেল পাৰ্ক এশ তিনিখন বৰ্তমানলৈকে আছে মই ইয়াত মেনচন কৰা নাই হয়তো এশ তিনিখন আমাৰ নেশ্যনেল পাৰ্ক বৰ্তমানলৈকে আছে যদি আমাৰ অসমৰ মান যোনখন ডিব্ৰু চৈখোৱা হয় ডিব্ৰু চৈখোৱাখন যদি নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰি দিয়ে বা অফিচিয়েলি ডিক্লেয়াৰ হৈ যায় তেতিয়াহ'লে আমাৰ ওৱান জিৰ' ফ'ৰ্থ হ'ব আৰু লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক হেমিছ নেশ্যনেল পাৰ্ক যোনখন আছে জম্মু এণ্ড কাশ্মীৰত অ'কে এইখন হৈছে সকলোতকৈ ডাঙৰ আমাৰ নেশ্যনেল পাৰ্ক হেমিচ নেশ্যনেল পাৰ্ক আৰু সকলোতকৈ সৰু নেশ্যনেল পাৰ্ক আমাৰ ইণ্ডিয়াৰ ভিতৰত কথা কৈছো ইণ্ডিয়াৰ হ'ব আমাৰ চাউথ বটন আইলেণ্ড নেশ্যনেল পাৰ্ক যোনখন আমাৰ আন্দামান নিকোবৰত আছে এখন একদম আপোনালোকে মনত ৰাখিবলৈ একদমেই সহজ এইখন একদম এক্সট্ৰিম নৰ্থৰ ফালে আছে লাৰ্জেষ্টখন ৰাইট আৰু স্মলেষ্ট যোনখন নেচনেল পাৰ্ক হয় একদম এক্সট্ৰিম চাউথৰ ফালে আছে ৰাইট চ' এইটো আপোনালোকে মনত ৰাখিব চ নৰ্থ সকলোতকৈ ডাঙৰখন আৰু চাউথত সকলোতকৈ সৰুখন আছে আপোনালোকে সকলোৱে মোক কমেণ্ট চেকশ্যনত কব অসমৰ সকলোতকৈ ডাঙৰ আৰু অসমৰ সকলোতকৈ সৰু নেশ্যনেল পাৰ্কখনৰ নাম কি অ'কে নেক্সট আমি ৱাইল্ড লাইফ চেংচুৰি ৱাইল্ড লাইফ চেংচুৰি কথা আপোনালোকে জানে য'ত ৱাইল্ড এনিমেলছ বিলাকক বিশেষকৈ তেওঁলোকক কনজাৰ্ভ কৰা হয় আৰু ৱাইল্ড লাইফ চেংচুৰি বিভিন্ন ধৰণৰ টিম বাৰ হাৰ্ভেষ্টিং কৰা হয় কাল্টিভেশ্যন কৰা হয় ইয়াত কিছু পৰিমাণে আমাৰ হিউমেন এক্টিভিটিছ এলাউড থাকে কিন্তু নেশ্যনেল পাৰ্কত কোনো ধৰণৰ হিউমেন এক্টিভিটি এলাউড নাথাকে ৰাইট যদি আমি লাৰ্জেষ্ট ৱাইল্ড লাইফ চেংচুৰি বুলি কওঁ তেতিয়াহ'লে আমাৰ গুজৰাটৰ ৰাণ অৱ কোচ হ'ব সকলোতকৈ ডাঙৰ ৱাইল্ড লাইফ চেংচুৰি যোনখন আমাৰ ৱেষ্টাৰ্ণ চাইডে আছে ৰাইট ৱেষ্টাৰ্ণ চাইডে আছে এক্সট্ৰিম ৱেষ্টাৰ্ণ চাইডত আৰু স্মলেষ্ট ৱাইল্ড লাইফ চেংচুৰি হৈছে বৰ টাইগাৰ ৰিজাৰ্ভ মহাৰাষ্টত আছে অ'কে এইখিনি ইম্পৰ্টেণ্ট ৱাইল্ড লাইফ চেংচুৰি আৰু নেশ্যনেল পাৰ্কৰ কথা আপোনালোকে জনাতো উচিত আৰু এইখন ক'ত অৱস্থিত সেইটোও জনাতো উচিত নেক্সট ওৱান ইজ বায়স্ফিয়াৰ ৰিজাৰ্ভ বায়স্ফিয়াৰ ৰিজাৰ্ভ বিশেষকৈ দে আৰ মাল্টি পাৰপাজ প্ৰটেক্টেড এৰিয়া হুৱেৰ দ্য ৱাইল্ড লাইফ ট্ৰেডিচনেল লাইফ ষ্টাইল এণ্ড অফ দা ইনহেবিটেণ্ট এণ্ড ডমেষ্টিকেটেড প্লেণ্টছ এণ্ড এনিমেলছ আৰ প্ৰটেক্টেড আৰু এই ৱাইল্ড বায়'ফেয়াৰ ৰিজাৰ্ভবিলাক কি হয় টুৰিষ্ট টুৰিষ্টৰ কাৰণে বহুত ভাল হয় বহুত মানুহ তাত ফুৰিবলৈ যায় টুৰিষ্ট এণ্ড ৰিচাৰ্চ এক্টিভিটিছ আৰ পাৰ্মিটেড হিয়েৰ অসমৰ আমাৰ দুখন বায়স্ফিয়াৰ ৰিজাৰ্ভ আছে সকলোৱে ক'ব যে কোনকেইখন আমাৰ অসমৰ দুখন বায়স্ফিয়াৰ ৰিজাৰ্ভ হৈছে ৰাইট অ'কে চ' নেক্সট ওৱান নাম্বাৰ টু আমাৰ এক্স চি টু কনজাৰ্ভেশ্যন ইমান ইমান ইমানখিনিলৈকে আমি ইন চি টুখিনি ডিচকাছ কৰি আছিলোঁ য'ত নেচাৰেল হেবিটেট নেচাৰেল যোনটো এনভাৰনমেণ্ট হয় তাতেই প্ৰটেক্ট কৰা হয় তাৰপাছতে আমি এতিয়া চাম যে হোৱাটাৰ দ্য এক্স চি টু কনজাৰ্ভেশ্যন এক্সি টু কনজাৰ্ভেশ্যন মানে কি হয় এক্স চি টু কনজাৰ্ভেশ্যন অফ বায়'ডাইভাৰ্চিটি ইনভলভ দ্য ব্ৰিডিং এণ্ড মেইনটেনেন্স অফ এনডেঞ্জাৰ্ড স্পিচিছ ইন আৰ্টিফিচিয়েল ইক' চিষ্টেম আমি আৰ্টিফিচিয়েলি তেওঁলোকৰ কাৰণে এটা এনভাইৰণমেণ্ট বনাই লওঁ আৰু য'ত আমাৰ বিভিন্ন ধৰণৰ স্পিসিস বিলাকক প্রটেক্ট করা হয় রাইট আর এই যেটো এক্সটু কনজারভেশন হয় বিভিন্ন কোই বোটানিক্যাল গার্ডেন ইয়ার এটা एग्जांपल হব পারে জু সিতiakখানা এবিলাক নার্সারি এবিলাক আমাৰ एग्जांपल হয় এক্স এক্সটু কনজারভেশন রাইট এতি আমি ডিসকাস কৰিম রেড ডাটা বুক ওকে সো यस মুনбора এন্ড আব্দুর কাজিৰঙা এন্ড উৰাং ইয়েস কাজিৰঙা সকলোতকৈ ডাঙৰ আৰু ওৰাংখন সকলোতকৈ সৰু হয় অ'কে চ' ৰেড ডাটা বুক ৰেড ডাটা বুক মানে কি হয় এইটো এটা ইম্প'ৰ্টেণ্ট পাৰ্ট হয় আপোনালোকৰ বায়'ডাইভাৰ্চিটি বিকজ ৰেড ডাটা বুকে বহুত বহুত বিশেষকৈ নাইনটিন হাণ্ড্ৰেড ছিক্সটি ওৱানৰ পৰাই চেষ্টা কৰি আছে কেনেকৈ আমাৰ বায়'ডাইভাৰ্চিটিখিনি প্ৰটেক্ট কৰিব পৰা যায় অ'কে চ' ইয়াৰ নামটো কেনেকে আহিল সেইটো ডিচকাছ কৰিম দা নেম অফ দিছ বুক ইটছ অৰিজিন ফ্ৰম ৰাছিয়া চেড ডাটা বুক বিশেষকৈ আই চি এনে পাব্লিচ কৰে সকলোৱে জানে হয়তো আয়ুন ইনষ্টিটিউট হয় আৰু বিশেষকৈ এই ৰেড ডাটা বুক প্ৰথমতে পাব্লিছ অৰিজিনেল হৈছিলে ৰাছিয়াৰ পৰা অকে ইটো নৌন এজ এ ৰেড ডাটা বুক অফ দা ৰাছিয়ান ফেডাৰেশ্যন চ' ৰেড ডাটা বুক ইয়াৰ ফুল নেমটো হৈছিলে ৰেড ডাটা বুক অফ ৰাছিয়ান ফেডাৰেশ্যন আৰ ডি বি আৰ এফ অকে দিছ বুক ৱাজ বেজ অন দ্য ৰিচাৰ্চ কণ্ডাকটেড বিটুইন নাইনটিন হাণ্ড্ৰেড ছিক্সটি ওৱান টু নাইনটিন হাণ্ড্ৰেড ছিক্সটি ফ'ৰ বাই দ্য বায়'লজিষ্ট অফ ৰাছিয়া হেন্স ইট ইজ অলছ' কল্ড ৰাছিয়ান ৰেড ডাটা বুক অ'কে চ' তাৰ ৰিচাৰ্চাৰ্ছখিনিয়ে বায়'লজিষ্টখিনিয়ে কি কৰিছিলে নাইনটিন হাড্ৰেড ছিক্সটি ওৱানৰ পৰাই বিশেষকৈ তেওঁলোকে চাই আছিলে তেওঁলোকে ৰিচাৰ্ছ কৰি আছিলে যে কেনেকৈ বায়'ডাইভাৰ্চিটি কনজাৰ্ভ কৰিব পাৰি বা

কালাৰ ক'ডেড ইনফৰমেশ্যন চিট আমাক প্ৰভাইড কৰে অ'কে মানে কালাৰ ক'ডেড মানে অকণমান পাছতে আপোনালোকক দেখাম কেনেকে কালাৰ কডেড ইনফৰ্মেশ্যন তেওঁলোকে প্ৰভাইড কৰে কোনখিনি বিশেষকৈ স্পেচেছ এক্সটেনশ্যনত আছে কোনখিনি আমাৰ ভল্ডাৰেবল হয় অকে এইবিলাক আমাৰ বিশেষকৈ এনডেনজাৰ্ড হয় এইবিলাক বিশেষকৈ ইয়াতে বিশেষকৈ তেওঁলোকে মেনচন কৰে অ'কে তেওঁলোকৰ যোনখন লিষ্ট হয় তেওঁলোকৰ মতে ব্লেক যোনটো কালাৰ পায় যোনটো স্পেচেছে ব্লেক কেটেগৰীত আহে তেওঁলোক হৈছে এক্সটিং কেটেগৰী অকে যোনবিলাক ৰেড ৰিপ্ৰেজেণ্ট কৰে তেওঁলোক হৈছে এনডেনজাৰ্ড এনিমেল যাৰ কালাৰ আম্বাৰ হয় মানে টাইপৰ নিচিনা সেইটো আমাৰ ভলনাৰেবল স্পেচিছ বুলি কোৱা হয় যাৰ কালাৰ হোৱাইট হয় অকে হোৱাইট হয় তাৰ মানে হোৱাইট কালাৰটো এচাইন কৰা হয় যাক তেওঁলোকে তেওঁলোক বিশেষকৈ ৰেয়াৰ স্পেচিছ হয় এণ্ড যোনবিলাক গ্ৰীণ হয় গ্ৰীণ কালাৰ তেওঁলোকক এচাইন কৰা হয় তেওঁলোক বিশেষকে ফৰ্মেলি এনডেঞ্জাৰ্ড হয় বাট দে আৰ নাম্বাৰ হেভ ষ্টাৰ্টেড টু ৰিকভাৰ গ্ৰীণ মানে হৈছে তেওঁলোক একচুয়ালি এন্ডেঞ্জার্ড হয় কিন্তু তেও রিকভার করা হয়েছে। রাইট নেক্সট ওয়ান ইজ গ্রে কালার ফর দ স্পিসিস দ্যাট আর ক্লাসিফাইড এজ ভালনারেবল এন্ডেঞ্জার্ড অর রিয়ার বাট সাফিসিয়েন্ট ইনফরমেশন ইজ নট অ্যাভেইলেবল টু দা প্রপারলি ক্লাসিফাইড গ্রে মানে কি হয় গ্রে কালার টু বিষয়ককে বোঝায় যে ব্লক ভালনারেবল আর এন্ডেঞ্জার্ড হয় আর বা রিয়ার হয় কিন্তু তেও প্রপার ইনফরমেশন আমার হাতত ইতেলে নাই হে কারণে হেতু গ্রে বুলিট অ্যাসাইন করা হয় রাইট এইখিনি আপোনালোকে ইয়াতে লিষ্টখন দিয়া আছে ইয়াতে দিয়া আছে বিশেষকৈ য'ত আপোনালোকে চাব পাৰিব এইটো হৈছে ব্লেক এক্সটিংশ্যন এছাইন কৰে স্পিচেছক এণ্ড এক্সটিং ইন দ্য ৱাইল্ড এণ্ড ইয়াতে ৰেড ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড এণ্ডেঞ্জাৰক বিশেষকৈ অৰেঞ্জ কালাৰ ভলনাৰেবল বিশেষকৈ য়েল্ল' টাইপৰ নিয়েৰ থ্ৰিটেনক এনেকুৱা ধৰণৰ এটা কালাৰ দিয়ে তাৰপিছত লিষ্ট কনচাৰ্ণ

আমি যেতিয়া আছাম জিঅগ্ৰাফী পাৰ্টটো পঢ়িম তেতিয়া বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন অফ আছাম তাৰ বিষয়ে আমি ডিচকাছ কৰিম কাৰণ অলৰেডি সেইটো আছাম জিঅগ্ৰাফীৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় ৰাইট সেইখিনি আমি ডিচকাছ কৰিম পোন্ধৰ ডিচেম্বৰৰ পাছত আমি ডিচকাছ কৰিম প্ৰথমতে এইখিনি কমপ্লিট হৈ লওক তাৰপিছতে আমি অসম জিঅগ্ৰাফী যেতিয়া ডিচকাছ কৰিম তেতিয়া বায়'ডাইভাৰ্চিটি অফ আছাম সেই টপিকটো আমি তাতে ডিচকাছ কৰিম অ'কে তাৰপাছতে ৰেড ডাটা বুক অফ ইণ্ডিয়া চ' ইণ্ডিয়াৰো কিছুমান স্পেচেছ তাতে আছে অকে ৰেড ডাটা লিষ্টত যোনবিলাকক কেটেগৰাইজ কৰা হৈছে ভলনাৰেবল এক্সটিং এণ্ডেঞ্জাৰ্ড হিচাপে অ'কে চ' ৰেড ডাটা বুক অফ ইণ্ডিয়া ইনক্লুড দ্য কনজাৰ্ভেশ অফ এনিমেলছ এণ্ড প্লেণ্টছ হুইচ আৰ এণ্ডেমিক টু দ্য ইণ্ডিয়ান চাবকনটিনেণ্ট অ'কে জিঅলজিকেল চাৰ্ভে অফ ইণ্ডিয়া এণ্ড বটানিকেল চাৰ্ভে অফ ইণ্ডিয়া আণ্ডাৰ দ্য গাইডেঞ্চ অফ মিনিষ্ট্ৰি অফ এনভাৰৰমেণ্ট এণ্ড ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ চ' এই যোনটো ৰেড ডাটা বুক অফ ইণ্ডিয়া হয় ইণ্ডিয়াৰ যোনবিলাক ৰেড ডাটা বুক হয় তেওঁলোকে বিশেষকৈ কাৰ সহায়ত কৰে ইণ্ডিয়াৰ জুলজিকেল চাৰ্ভে অফ ইণ্ডিয়া বটানিকেল চাৰ্ভে অফ ইণ্ডিয়া ইণ্ডিয়াৰ কিছুমান স্পেচেছ আছে এই ইণ্ডিয়াৰ স্পেচেছ বিলাকক বিশেষকৈ ৰেড ডাটা লিষ্ট অফ ইণ্ডিয়াৰ ভিতৰত ইনক্লুড কৰা হৈছে লাইক ক্ৰিটিকেলি এনডেনজাৰ্ড মেমেলছ কিছুমান লাইক কণ্ডালা ক্ৰেড এণ্ড মালাৱাৰ কাশ্মীৰ ষ্টেক এণ্ড ৰিভাৰ ডলফিন এইখিনিক বিশেষকৈ ক্ৰিটিকেলি এনডেনজাৰ্ড হিচাপে ঘোষণা কৰা হৈছে অকে মই গোটেইখিনি এটা এটাকৈ পঢ়ি নাচাওঁ আপোনালোকে ইয়াৰ পৰা চাব পাৰে যে ক্ৰিটিকেলি এনডেনজাৰ ইণ্ডিয়াৰ কোনখিনি আছে তাৰ পাছতে আমাৰ ক্ৰিটিকেলি এনডেনজাৰ্ড আৰ্থপ ইনক্লুড ৰামেশ্বৰম এণ্ড পিকক অ'কে চি চাব পাৰে তাৰপাছতে ক্ৰিটিকেলি এনজেঞ্জাৰ্ড ফিচ কোনখিনি আছে ৰাইট নেক্সট ওৱান ইজ ক্ৰিটিকেলী এনডেন আৰু বিশেষকৈ ঘৰীয়াল হোৱাইট স্পটেট এইখিনি বিশেষকৈ আছে অকে এইখিনি আপোনালোকে এবাৰ চাই ল'ব তাৰ পাছতে আমি আৰু এটা ইম্পৰ্টেণ্ট হৈছে বায়'ডাইভাৰ্চিটিৰ লগত ৰিলেটেড হৈছে ডেট ইজ বায় ডাইভাৰ্চিটি হটস্পট ৰাইট বায়'ডাইভাৰ্চিটি হটস্পট বিশেষকৈ কাক কোৱা হয় ৰাইট সেইটো এটা ইম্পৰ্টেণ্ট হয় যে কোনখিনি এৰিয়াত বা কিয় আমি বায়'ডাইভাৰ্চিটি হটস্পট বুলি কওঁ চ' আমি যে বায়ডাইভাৰ্চিটি উইথ হাই স্পেচিয়ে এণ্ড হাই ডিগ্ৰী অফ এনিমিজিম মানে ইয়াৰ মিনিংটো হৈছে আমি কাক বায়'ডাইভাৰ্চিটি হটস্পট বুলি কওঁ বায় ডাইভাৰ্চিটি হটস্পটৰ মই অসমীয়া টাৰ্মটো নাজানো যদি কোনোবাই জানে কমেণ্ট ছেকশ্য়ত কৈ দিব মোক যে বায়'ডাইভাৰ্চিটি হটস্পটৰ আছামিজ টাৰ্মটো কি হয় অ'কে বায়ডাইভাৰ্চিটি হটস্পট হৈছে য'ত আমাৰ স্পেচিয়েছ ৰিচনেচ বহুত বেছি থাকিব মানে বিভিন্ন ধৰণৰ স্পেচিয়ে থাকিব ট'টেল নাম্বাৰ অফ স্পেচেছ বহুত হাই থাকে দেখা পাওঁ বিভিন্ন ধৰণৰ পখী লা ৰাইট চৰাই চিৰিকটি গছ গছনি চব তাৰ স্পেচিছ ভেৰাইটিজ বহুত থাকিব সেইটো হৈছে বায়'ডাইভাৰ্চিটি হটস্পট তাৰোপৰি আৰু এটা হৈছে ক্ৰাইটেৰিয়া হাই ডিগ্ৰী অফ এণ্ডিমিজিম হাই ডিগ্ৰী অফ এণ্ডিমিজিম মানে কি হয়

ইণ্টাৰনেশ্যনেলিটি চি আই এডপ্টেড মায়াৰ্ছ হটস্পট এণ্ড ইন নাইনটিন হাইনড্ৰেড নাইনটি চিক্স দ্য অৰ্গেনাইজেশ্যন মেড দ্য ডিচিশ্যন টু আণ্ডাৰটেক দ্য ৰি এচেচমেণ্ট অফ দ্য হট কনচেপ্ট চ' যোন নৰ্মেল মায়াৰৰ পাছত আমাৰ কি হয় কনজাৰ্ভেশ্যন ইণ্টাৰনেশ্যনেল যোনটো আমাৰ অৰ্গেনাইজেশ্যন হয় তেওঁলোকে বায়'ডাইভাৰ্চিটি হটস্পটৰ আৰু কেইটামান ক্ৰাইটেৰিয়া আগবঢ়ালে অ'কে

টেল কি থাকিব লাগিব আৰু এণ্ডেমিক হ'ব লাগিব নিৰ্দিষ্ট কিছুমান তাত পশু পক্ষী বা জীৱ বৈচিত্ৰ তাত দেখা পাব লাগিব তাৰ পাছতে কৈছে নাম্বাৰ টু ইট হেজ হেভ টু লছ এটলিষ্টি পাৰ্চেণ্ট অফ ইটচ অৰিজিনেল হেবিটেট মানে ইয়াৰ যোনটো আমাৰ জৈৱ বৈচিত্ৰ হয় সেই জৈৱ বৈচিত্ৰই সেই বায় বায়'ডাইভাৰ্চিটি হটস্পটৰ ষ্টেটাছ পাব হলে চেভেণ্টি পাৰ্চেণ্ট অৰিজিনেল হেবিটেত তেওঁলোকে লছ হ'ব লাগিব মানে ডেষ্ট্ৰয় হ'ব লাগিব তাত পক্ষী পক্ষী নিধন বা আমাৰ গছ গছনি কাটিছে বা এনেকুৱা ধৰণৰ কিছুমান নষ্ট হব লাগিব এইটো এটা ইম্প'ৰ্টেণ্ট আৰু কনট্ৰভাৰ্চিয়েল ক্ৰাইটেৰিয়া অকে তাৰ পাছতে নাম্বাৰ থ্ৰি আছে ৰেপিড লছ অফ বায়ডাইভাৰ্চিটি সেই এৰিয়াটো বায়'ডাইভাৰ্চিটিৰ লছ সঘনাই হৈ থাকিব লাগিব বহুত দ্ৰুতগতিত হৈ থাকিব লাগিব অকে ইয়াৰ ভিতৰত আপোনালোকে নাম্বাৰ টু টো যোনটো হৈছে সেইটো কনট্ৰভাৰ্চি হয় বিকজ তেওঁলোকে বিশ্বাস কৰে যে কিছুমানে বিশ্বাস কৰে যে কিয় আমি সেই এৰিয়া পাৰ্চেণ্ট ডেষ্ট্ৰয় হোৱালৈ থাকিব লাগিব বায়'স্ফিয়াৰ হটপট বায়িটি হটস্পটৰ ষ্টেটাছ পাবৰ কাৰণে ৰাইট চ' এইটো এটা বিশেষকৈ কনট্ৰভাৰ্চি হয় আৰু সেই ছেভেন্টি পাৰ্চেণ্ট অৰিজিনেল হেবিটেট নষ্ট হোৱাৰ আগেয়ে যদি আমি সেইটো ৰক্ষণাবেক্ষণ দিব পাৰো তেতিয়াহ'লে এইটো হটস্পট বিশেষকৈ হটস্পটৰ ষ্টেটাছ তেওঁলোকে অলৰেডি পাবই নালাগে ৰাইট চ' এনেকুৱা ধৰণৰ কিছুমান কণ্ট্ৰভাৰ্চি তেওঁলোকৰ মাজত হৈ আছে তথাপিও আমাৰ বিশেষকৈ আমাৰ জানিব লগা কথাটো হৈছে ক্ৰাইটেৰিয়াকেইটা পোন্ধৰশ স্পেচেছ তাত থাকিব লাগিব মানে পইণ্ট ফাইভ পাৰ্চেণ্ট অফ দ্য টোটেল টোটেল ৱৰ্ল্ড এণ্ড ছেভেণ্টি পাৰ্চেণ্ট অৰিজিনেল হেবিটেট তেওঁলোকৰ ডেষ্ট্ৰয় হ'ব লাগিব আৰু ৰেপিড লছ অফ বায়'ডাইভাৰ্চিটি তাত হ'ব লাগিব লাইক চালভাছ বিশেষকৈ ফৰেষ্ট কণ্ট্ৰভাৰ্চি অকে ইয়াতে কি হৈছে চলভাৰ্ছ ফৰেষ্ট হৈছেজিনেল হেবিটেট নষ্ট হৈছে কিন্তু বায়'ডাইভাৰ্চিটি ষ্টেটাছ তেওঁলোকে পোৱা নাই অকে এইটো এটা কণ্ট্ৰভাৰ্চি হয় আমাৰ ইণ্ডিয়াত বিশেষকৈ থাৰ্টি ফাইভটা বায়'ডাইভাৰ্চিটি হটস্পট আছে চৰি আমাৰ ৱৰ্ল্ড ৱৰ্ল্ডত ৱৰ্ল্ডত বিশেষকৈ থাৰ্টি ফাইভ থাৰ্টি ফাইভটা বায় আছে টু পইণ্ট থ্ৰী পাৰ্চেণ্ট অফ দা আৰ্থ লেণ্ড চাৰ্ভিচ অকে আৰু এই থাৰ্টি ফাইভটা যোন থাৰ্টি ফাইভ এৰিয়া কি হয় বায়'ডাইভাৰ্চিটি হট হিচাপে ৱৰ্ল্ডত কনচিডাৰ কৰা হৈছে ইয়াৰে ভিতৰত আমাৰ চাৰিটা আমাৰ ইণ্ডিয়াৰ হয় অকে ট'টেল থাৰ্টি ফাইভটা ৱৰ্ল্ডত আছে আৰু তাৰে চাৰিটা আমাৰ ইণ্ডিয়াৰ বায়'ডাইভাৰ্চিটি হটস্পট চেণ্টাৰ হয় অ'কে চ'

চ' ইষ্টাৰ্ণ হিমালয়া এইটো এটা হয় আমাৰ বায়'ডাইভাৰ্চিটি হটস্পট চেণ্টাৰ ইণ্ডিয়াৰ নেক্সট হোৱা নাই ইণ্ডো বাৰ্মা নৰ্থ ইষ্ট ম্যানমাৰ ৰিজনটো হৈছে এইটো এটা বায়'ডাইভাৰ্চিটি হটস্পট নেক্সট হোৱা নাই ৱেষ্টাৰ্ণ ঘাট শ্ৰীলংকা চুন্দৰবন নান্দামাৰ নিকোবৰ আইলেণ্ড অকে এইটো আমাৰ বায়'ডাইভাৰ্চিটি হটস্পট হয় চ' ইণ্ডিয়াত চাৰিটা আমাৰ বায়'ডাইভাৰ্চিটি হটস্পট আছে কেতিয়াবা আপোনালোকে বায়'ডাইভাৰ্চিটি হটস্পট বুলি ৱৰ্ডটো নাপায় কেতিয়াবা আপোনালোকে মেগ ডাইভাৰ্চিটি জ'ন বুলি পাব অকে চ' মেগা ডাইভাৰ্চিটি জন ইজল নোন এজ বায়ভাৰ্চিটি হট অান কুৱেশ্যন ডিচকাছ কৰোঁ সকলোৱে পাৰ্টিচিপেট কৰিব কুৱেশ্যনৰ আনচাৰটো দিবৰ কাৰণে চেষ্টা কৰিব কুৱেশ্যন নাম্বাৰ ওৱান দেচ ইজ নট জেনেৰেলী চিন ইন বায় ডাইভাৰ্চিটি হটস্পট চ' ইয়াতে ফিল ইণ্ডা ব্লেংক খালী ঠাই পূৰণ কৰিব লাগে নাম্বাৰ ওৱান এণ্ডিমিজিম থ্ৰী লছ অফাইভাৰচিটি নাম্বাৰ ফ'ৰ লেচাৰ ইণ্টাৰ ইণ্টাৰস্পেচিফিক দিব নেক্সট নাম্বাৰ টু টো পঢ়িছো ডেছ অকাৰ হুৱেন দা ডেথ অফ লাষ্ট ইণ্ডিভিজুৱেল ইন এ স্পেচিছ অকাৰচ চ' কি হয় যদি আমাৰ এটা এৰিয়াত থকা মই বুজাই দিছো আপোনালোকৰ কোনোবা এটা এৰিয়াত থকা যদি লাষ্ট ইণ্ডিভিজুৱেল স্পেচিছটো ধ্বংস হৈ যায় মৰি যায় তেতিয়াহ'লে কি হ'ব পাৰে অকে চ' কুৱেশ্যন নম্বৰ টু আনচাৰটো দিব আপোনালোকে এডেপ্টেশ্যন চাইক'ল ফ্লাইজেনিক আমাৰ কিবা কুৱেশ্যন নাম্বাৰ ওৱানটোলৈ যাওঁ ইয়াৰ আনচাৰটো কেৱল ইজ নট জেনেৰেলি ইন বায়িটিটি হটপট হ'বৰ কাৰণে আমাৰ এণ্ডেমিজিন প্ৰথম কথাটো থাকিব লাগিব তাৰোপৰি আমাৰ স্পেচিয়ে থাক লাগিব তাত ভেৰাইটিচ অফ স্পেচিছনেচ হ'বই লাগিব লছ অফ বায়'ডাইভাৰ্চিটি সেইটো এটা ইম্পৰ্টেণ্ট হয় কাৰণ ডাইভাৰ্চিটি লছ হৈ থাকিব লাগিব ৰাইট তেতিয়াহে আমাৰ হটস্পট হ'ব আৰু তেতিয়াহ'লে ফ'ৰ নাম্বাৰটো আমি এতিয়ালৈকে পোৱা নাই চ' ইণ্টাৰস্পেচিফিক কম্পিটিশ্যন লেচাই ইণ্টাৰস্পিচিট কনট্ৰিট এইটো এটা শুদ্ধ আনচাৰ হ'ব ইয়াত নট বুলি কোৱা হৈছে চ' অপশ্যন ফ'ৰ ইজ দ্য ৰাইট অপশ্যন য়েছ মৌন বৰা ডেকা ইজ ৰাইট

ওকে নেক্সট কোশন নাম্বার ফোর যাও গ্লোবল ওয়ার্মিং কেন সিগনিফিকেন্টলি বি কন্ট্রোল বাই এই একচুয়ালি ক্লাইমেট চেঞ্জ হয়তো আনসার দিবশন নাম্বার থ্রি সি ইয়েস থ্রি সি টু রাইট হব রিচনেস ইয়ার শুদ্ধ উত্তর হব কুয়ে নাম্বার থ্রি আনসার টু হব সি ওকেস নেক্সট কেন নাম্বার ফোর গ্লোবেল ওয়ার্মিং কেন বি সিগনিফিকেন্টলি কন্ট্রোল বাই গ্লোবেল ওয়ার্মিং আমি কন্ট্রোল করি ইনক্ৰিজিং ছলিড ৱেষ্ট ৰিডিউচিং ৱাটাৰ ৱেষ্টেজ বাৰ্ণিং হিউমেন জেনেৰেটেড ৱেষ্ট ৰিডিউচিং ফচিল ফুৰেল কনজামচন কুৱেশ্যন নম্বৰ ফ'ৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ডেট ইজ ৰিডিউচিং ফচিল ফুৱেল কনজামচন যদি ফচিল ফুৱেল কনজামচন আমি ৰিডিউচ কৰিব পাৰোঁ তেতিয়াহ'লে গ্ল'বেল ৱাৰ্মিং কণ্ট্ৰল হ'ব পাৰে অ'কে হয় হাউ মেনী বায়'জিঅ'গ্ৰাফিক ইণ্ডিয়া হেভ ৰিজনটো ইয়াতে

আমাৰ ইণ্ডিয়াত ট'টেল দহটা বায়'জিঅগ্ৰাফিক ৰিজন আছে অ'কে সেই দহটা হৈছে আমাৰ ট্ৰাঞ্চ হিমালয়া হিমালয়া ডিজাৰ্ট ছেমি এৰিড ৱেষ্টাৰ্ণ ঘাট ডেকেন প্লেটু গেংগেটিক প্লেনছ কোষ্ট নৰ্থ ইষ্ট এণ্ড আইলেণ্ড অ'কে ডিজ আৰ দ্য টেন বায়'জিঅ'গ্ৰাফিক ৰিজন অফ ইণ্ডিয়া অকে ট্ৰান্স হিমালয় লাডাখ মাউণ্টেইন টিবেট হিমালয়েষ্ট ৱেষ্ট চেণ্ট্ৰেল ইষ্ট হিমালয় কেটেগৰী পাঞ্জাৱ প্লেইন গুজৰাট ৰাজপুটানা অকে এইখিনি হৈছে আমাৰ বায়'জিঅগ্ৰাফিক ৰিজনচ আপোনালোকে চাই ল'ব অ একচুৱেলি সকলোৱে কম বেছি পৰিমাণে গোটেইখিনি কথা জানেই কিন্তু এইখিনি জো জানিব লাগিব চাৰটা বায় জিঅগ্ৰাফিক জোন আছে হাউ মেনি নেশ্যনেল পাৰ্ক আৰন ইণ্ডিয়া আমাৰ ভাৰতত কিমানখন নেচনেল পাৰ্ক আছে ৰাষ্ট্ৰীয় উদ্যান কিমানখন আছে কুৱেশ্যন নাম্বাৰ এইট হুইচ ষ্টেট হেজ মেক্সিমাম নাম্বাৰ অফ নেশ্যনেল পাৰ্ক কোনখন ৰাজ্যত সকলোতকৈ বেছি নেশ্যনেল পাৰ্ক আছে কুৱেশ্যন নম্বৰ ছেভেন ইয়াৰ শুদ্ধ হ'ব অপশ্যন ডি অ'কে অপশ্যন ডি ডেট ইজ আমাৰ বৰ্তমান য়েছ আব্দুল ইজ ৰাইট বৰ্তমান এশ তিনিখন নেশ্যনেল পাৰ্ক আছে আৰু দুখনক বিশেষকৈ ডিক্লেয়াৰ কৰিব বুলি ঘোষণাহে কৰিছে এতিয়ালৈকে ঘোষণা কৰা নাই যদি ঘোষণা কৰে তেতিয়াহ'লে এশ পাঁচখন হ'ব কিন্তু বৰ্তমানলৈকে আমাৰ ওৱান জিৰ' থ্ৰী ইজ দ্য ৰাইট অপশ্যন নেক্সট কুৱেশ্যন নম্বৰ নেচনেল পাৰ্ক সকলোতকৈ বেছি আছে ইয়াৰ শুদ্ধটোতো হ'ব মধ্য প্ৰদেশ আন্দামান নিকোবৰ এই দুইখনতে আমাৰ নেশ্যনেল পাৰ্কৰ সংখ্যা মধ্য প্ৰদেশতো নখন নেশ্যনেল পাৰ্ক আছে আন্দামান নিকোবৰতো ন খনেই নেশ্যনেল পাৰ্ক আছে অ'কে চ' হিয়াৰ দ্য ৰাইট অপশ্যন ইজ ব'থ এণ্ড বি ইজা কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যন নাম্বাৰ নাইন হু এমং দ্য ফলোয়িং ডিফাইন দ্য টার্ম বায়োডাইভার্সিটি হটস্পট বায়োডাইভার্সিটি হটস্প ডেফিনেশন হয় কোনে ডিফাইন কোনে দিয়েছিলেন কোশনাই কি হব নর্মান মায়ার্স আজিজ আপসাবার এন্ড চার্লস খ্রিস্টোফার আডামস এন্ড ওয়ার্ডার ক্লিট এলি ইয়েস কুশন নাম্বার নাইনের আসার অপশন এই হব নর্মান মায়ার্স ইজ দ্য রাইট অপশন বায়োডাইভার্সিটি হটস্পট ডিফাইন কৰিছিলে রাইট টেনত যাওঁ কনচিডাৰ ফল' ষ্টেটমেণ্ট ৰিলেটেড টু দা বায়েটমেণ্ট শুদ্ধ উইথ আন ইউজুৱেল কনচেনট্ৰেশ্যন অফ স্পীচিছ মেনি অফ হুইচ আৰ এণ্ডেমিক আমাৰ অপচন টু টো দিয়া আছে ইট ইজ মাৰ্ক বাই চিৰিয়া বায়'ডাইভাৰ্চিটি বাই হিউমেন অপচন এ

বায়'ডাইভাৰ্চিটি হটস্পটৰ তলৰ কোনটো ক্ৰাইটেৰিয়া নহয় আমি ক্ৰাইটেৰিয়া খিনি পঢ়ি লওঁ ইট ইট মাষ্ট কনটেইন এটলিষ্ট ফিফটিন হাণ্ড্ৰেড স্পীচিছ অফ ভাছিকুলাৰ প্লেণ্ট ইট ইজ পইণ্ট ফাইভ পাৰ্চেণ্ট অফ দা ৱৰ্ল্ড ট'টেল এজ এ এণ্ডেমিক এণ্ড নাম্বাৰ বি কি কৈছে ইট হেজ হেভ লেচ দেন ছেভেণ্টি পাৰ্চেণ্ট অফ দ্য অৰিজিনেল নেটিভ হেবিটেট লেস দেন ইকল টু এন্ড নাম্বার সি ইট মাস্ট বি অফ আন্ডার ডেভেলপ কাণ্রি নাম্বার ডি নান অব দ্য এভ নহয় তলাইটেরিয়া নহেছে কুয়েশন নাম্বার ইলেভেন ইয়েস কুশন নাম্বার ইলেভেন আনসার হব অপশন থি অপশন সি ইট মাস্ট বি এ পার্ট অফ আন্ডার ডেভেলপড কান্ট্রিজ এই আমার নয় কারণ এই আন্ডার ডেভেলপড ডেভেলপ আমার গোটে কীটা ক্ষেত্রতে আমার অল ওভার ইন্ডিয়া অল ওভার ওয়ার্ল্ডতে হয় ওকে অ'কে চ' আমি যিমানখিনিলৈকে কিবা এটা নহয় কিবা এটা বেনিফিট পালে এণ্ড যদি কিবা আপোনালোকৰ ডাউটছ আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যন সুধিব পাৰে অ'কে আৰু আপোনালোকে সকলোৱে আমাৰ ৱেবচাইটৰ পৰা ডাউনলোড কৰি ল'ব পাৰে নহ'লে যিসকলে যদি কোনোবাই এনৰোল কৰিব বিচাৰে তেতিয়া তেওঁলোককো আমি এইখিনি প্ৰভাইড কৰি দিম চ' দুই প্ৰক্ৰিয়াই আপোনালোকে পি ডি এফ খিনি ল'ব পাৰে কাৰণ বহুতে আপোনালোক সুধি আছিলে যে পি ডি এফ খিনি কেনেকৈ পাম চ' আমাৰ পি ডি এফ খিনি পাবৰ কাৰণে দুটাই অপশ্যন আছে এটা হৈছে এনৰলমেণ্ট কেণ্ডিডেট আৰু বাকীখিনি হৈছে আমাৰ ৱেবচাইটৰ পৰা আপোনালোকে ল'ব লাগিব অ'কে চ' দুইটা প্ৰচেছে আপোনালোকে ল'ব পাৰে যোনটো আপোনালোকে সুবিধা হয় অ'কে So, thank you everyone, uh, and best wishes for your examination, and God bless you all. Chabi, karmakar. অঁ এইখিনি পাজল হোৱা যায় একচুৱেলি ইয়াৰ কাৰণে কি কৰিব লাগিব এম চি কিউ আমি চল্ভ কৰিব লাগিব মাল্টিপল চইচ কুৱেশ্যন চ'ল্ভ কৰিব লাগিব তেতিয়া পাজলছখিনি দূৰ হ'ব ঠিক আছে আমি মাল্টি মই এইটো ক'বও পাহৰিলোঁ যে মাল্টিপল চইচ যিখিনি কুৱেশ্যন হয় মই আজি কিছুমান কুৱেশ্যন আজি ৰাতিলৈ ন বা দহটা বজাৰ ভিতৰত কিছুমান মই আপলোড দিম লাইভ ক্লাছ নহয় মই আপলোড দিম কুৱেশ্যনছখিনি ইউটিউবতে আপোনালোকে সেইখিনি চেষ্টা কৰিব ট্ৰাই কৰিব চল্ভ কৰিবৰ কাৰণে যিমানখিনি পঢ়িলে সেই গোটেইখিনি একচুৱেলি গোটেইখিনিৰে যদি এম চি কিউ চল্ভ কৰা যায় যোনটো মই আজি ৰাতি নটা দহটা ভিতৰত দিম সেই এম চি কিউ চল্ভ কৰিলে আমাৰ যোনখিনি পাজল হয় সেই পাজুল খিনি দূৰ হৈ যায় অকে চ' এম চি কিউ আপোনালোকে চল্ভ কৰিবই লাগিব অকল পঢ়িলে নহ'ব পঢ়িলে বহুত পাজুল লাগে এম চি কিউ চল্ভ কৰিলে আপোনালোকৰ সেই পাজুল খিনি ক্লিয়াৰ হৈ যায় অকে চ' থেংক ইউ এভৰি ওৱান এণ্ড গড ব্লেচ ইউ অল